নমো নম শ্ৰীমগীতাম আজি শ্ৰীমদ্ভগৱীতাৰ সংখ্য যুগ নামৰ দ্বিতীয় অধ্যায়ৰ সপ্তম সংখ্যক শ্লোক শ্লোকী হৈছে এনেধৰণৰ কৰ্পণ্য দোষোপহতঃস্বভাৱ পৃশ্যামি ধৰ্মশ্ৰেয় ব্ৰূহি তন্মে শিষ্যাং ত্ৰাপন্নম অৰ্থাৎ এই শ্লোকভাখীৰ বক্তা হৈছে ধনঞ্জয় অৰ্জুন শ্লোকভাখীৰ অসমীয়া ভাৱাৰ্থ এনেধৰণৰ মোৰ ধৰ্ম অথবা কৰ্তব্যনো কি তাক নিৰ্ণয় কৰাৰ ক্ষেত্ৰত মোৰ মনটো বিমূৰত পৰিছে কিয়নো কৃপনতাৰ দোষেই মোৰ স্বভাৱটো দুৰ্বল কৰি পেলাইছিল সেইবাবেই মোৰ কাৰণে কি কৰাটোনো নিশ্চয়ভাৱে অধিক ভাল তাক আপুনিয়েই কওক মই আপোনাৰ শিষ্যক আপোনাৰ আশ্ৰয় লৈছোঁ অনুগ্ৰহ কৰি মোক আপুনি উপদেশ দিয়ক এনেদৰে ধনঞ্জয় অৰ্জুনে ভগৱান শ্ৰীকৃষ্ণৰ ওচৰত শৰণাপন্ন হৈ শিষ্যৰূপে গুৰুক জনাইছে যে মই দমজাত পৰিছোঁ আপুনি মোক এই সংশয়ৰ পৰা বা এই বিপদৰ পৰা হাত সৰাৰ উপায় দিয়ক বা সুপথ দেখুৱাই দিয়ক যে মই কি কৰাটো উচিত জীৱনত সাধাৰণতে আমাৰ সকলোৰে নানান দমজাৰ সৃষ্টি হয় আমি বিচাৰোঁৱে বা নিবিচাৰোঁ নানান সংশয় আমাৰ মাজত আহি উপস্থিত হয় কিন্তু সেই সংশয়ৰ ওপৰত বা সংশয়ৰ পৰা বা বিপদৰ পৰা আমাক বচোৱাৰ বাবে আমি আমাৰ এগৰাকী যিকোনোৱে যাক আমি বিশ্বাস কৰিব পাৰোঁ সেনেকুৱা আধ্যাত্মিক গুৰুৰ ওচৰত শৰণাপন্ন হয় তেওঁৰ ওপৰত সমস্ত অৰ্পণ কৰাটো আমাৰ বাবে প্ৰয়োজনীয় যিয়ে আমাক এই বিপদৰ পৰা বা এই সংশয়ৰ পৰা হাত সৰাৰ উপদেশ বা চৰম আদৰ্শক শৰণাগত হয় তেওঁ আমাক নৈতিক পদ দেখুৱাব পাৰে কিয়নো আমি কোনেও আকাংক্ষা নকৰোঁ যে আমাৰ জীৱনলৈ বিপদ আহক কিন্তু বনজুইৰ দৰে যেনেদৰে বনজুই কোনো নিবিচৰাকৈ লাগি উঠে নিজে নিজে ঠিক তেনেদৰে বনজুইৰ দৰে আমাৰ জীৱনলৈও সেই সমস্যাসমূহ নিজে নিজে আহি উপস্থিত হয় কিন্তু ইয়াতে উল্লেখ কৰিছে যে ভাষ্যত উল্লেখ কৰিছে যে জীৱনত যদি এনেকুৱা সংশয়ৰ কেতিয়াবা আৱিৰ্ভাৱ হয় বা সংশয় আহে তেতিয়াহ'লে এনেকুৱা এগৰাকী আধ্যাত্মিক গুৰুৰ আচৰত গৈ শৰণাপন্ন হ'ব লাগে বা দিহা ল'ব লাগে যিগৰাকীয়ে আপোনাক সংশয়ৰ পৰা হাত সৰাব পাৰে সেই সমগ্ৰ উপদেশ দিছে বৈদিক সাহিত্যত এতিয়া বৈদিক সাহিত্য বুলি কোৱাৰ লগে লগে বেদক বাদ দি বেদৰ অন্য তিনিটা অংশ ক্ৰমে ব্ৰাহ্মণ আৰণ্যক আৰু উপনিষদ সেই তিনিটা স্তৰত তাৰমানে আমাক উপদেশ দিছে যে আমি কেনেদৰে এই সংশয়ৰ পৰা হাত সাৰিব পাৰোঁ ইয়াতে উল্লেখ কৰিছে যুক্তি ভিন্ন ধৰণৰ বৈজ্ঞানিক যুক্তি অৱদান কৰিছে গুৰু শিষ্য পৰম্পৰাৰ পৰা যি ক্ৰমে আমি আধ্যাত্মিক শিষ্য গ্ৰহণ কৰি আধ্যাত্মিক গুৰুৰ পৰা যিখিনি শিক্ষা লাভ কৰোঁ ঠিক তেনেদৰে সেই সংশয়ৰ সময়ত সেই গুৰুৰ পৰা আমি উপদেশ ল'ব লাগে যিহেতু আমি সেই সংশয়ক আমি জয় কৰিব লাগিব সেই প্ৰসংগত এটি শ্ৰেষ্ঠ সংস্কৃত পংক্তিৰ অৱতাৰণা কৰিছে যে কোনবিলাক মানুহৰনো বা জগতত কোনবিলাক ব্যক্তিৰনো এই সংশয় হয় এনে প্ৰসংগত শুক্ল যজুবেদৰ শ্ৰেষ্ঠ উপনিষদ বৃহদাৰণ্যক উপনিষদ যিখন উপনিষদৰ ভিতৰত ডাঙৰ বা বৃহৎ উপনিষদ সেইকাৰণে এই উপনিষদখনৰ নাম বৃহদাৰণ্যক উপনিষদ বুলি দিয়া হৈছে সেই উপনিষদত মহৰ্ষি যাজ্ঞ বলকই উপদেশ দিছে বাক্যপংশী এনেধৰণৰ য় বা এ তৎ আক্ষৰম গাৰ্গবিদিত্বাস্ম লোকাত অৰ্থাৎ সেই গাৰ্গী তেওঁই এজন কৃপন যিজনে আত্মজ্ঞান লাভ নকৰাকৈ বা আত্মজ্ঞান লাভ নকৰাৰ ফলত এজন প্ৰকৃত মানুহৰ দৰে জীৱনৰ সমস্যাসমূহ সমাধান কৰিবলৈ অসমৰ্থ হয় অৱশেষত কুকুৰ মেকুৰীৰ দৰেই ই সংসাৰ ত্যাগ কৰি গুচি যায় অৰ্থাৎ এই সংসাৰত হৈছে এই মনুষ্যজনমটো শ্ৰেষ্ঠজনম সাতটা জনম লাভ কৰি পৰৱৰ্তী জনমটো হৈছে আমাৰ মনুষ্যজনম সেই মনুষ্যজনমটো আমাক দিয়ে ভগৱানে আমি যিবিলাক কৰ্ম কৰি বা যিবিলাক কৰ্মৰ দ্বাৰা সমস্যাবিলাক সমাধান কৰিব পাৰি সেই সমস্যাসমূহ সমাধানৰ দ্বাৰাই এই সু দেহটোৰ আমাৰ হাত কাণ নাক চকু মুখ যাৰ দ্বাৰা আমি চিন্তা কৰিব পাৰোঁ এটি সুস্থ মগজু দিয়ে ভগৱানে তাৰ দ্বাৰাই আমি ইয়াৰ সুপ্ৰয়োগ কৰি যেন এই সমস্যাসমূহ সমাধান কৰিব পাৰোঁ তাৰ কাৰণে আমাক এই দেহটো ভগৱানে দিয়ে কিন্তু সেই দেহটোৰ সৎ ব্যৱহাৰ নকৰি যিয়ে আধ্যাত্মিক চিন্তাত ব্ৰতী নহয় আহুকালে পহুকালে অন্য চিন্তাত ব্ৰতী হৈ থাকে তেওঁলোকক কৃপণ বুলি কৈছিল ইয়াত কৃপন বুলি যিয়ে কম খৰচ কৰিব বিচাৰে তেওঁ কৃপন বুলি ইয়াতে উল্লেখ কৰা নাই সেয়েহে শ্লোকৰ অৱতাৰণা কৰিছে বা পংক্তিৰ অৱতাৰণা কৰিছে তাৰ আগমুহূৰ্তত উল্লেখ কৰিছে যে কৃপনৰ বিপৰীত আচৰণ কৰাজন হ'ল ব্ৰাহ্মণ যিজনে এই দেহটোৰ সুদ ব্যৱহাৰ কৰে আৰু জীৱনৰ সকলো সমস্যাৰ সমাধান কৰি বুদ্ধিমানৰ কাম কৰে যথা ক্ৰমে ইয়াহ এইটাত আক্ষ গাৰ্গী বিদিত্তাস্মাত লৌকাত প্ৰীতি চাহ ব্ৰাহ্মণ অৰ্থাৎ কৃপনসকলে জীৱনটোক কেৱল বাস্তুবাদী দৃষ্টিৰে চায় প্ৰাসংগ ক্ৰমে কথা পাতি আহিছে কৃপনসকলে জীৱনটোক আমাৰ বাস্তুবাদী দৃষ্টিৰে চায় কিয়নো তেওঁলোকৰ মতে সংসাৰত পৰিয়াল বা আত্মীয় সৃজন দেশ সমাজ এইসকলো ইয়াতেই যাতে সীমাবদ্ধ বুলি ভাবে কিন্তু ভগৱান শ্ৰীকৃষ্ণৰ মতে সেয়া নহয় তেওঁ বুজাব বিচাৰিছে যে অৰ্জুন হ'ল এজন বুদ্ধিমান বাবেই অৰ্জুনে বুজিব পাৰিছে যে তেওঁলোকৰ পৰিয়ালৰ লোকসকলৰ বাবে তেওঁৰ যি স্নেহ আৰু তেওঁলোকক মৃত্যুৰ পৰা ৰক্ষা কৰিবৰ বাবে তেওঁৰ যি ইচ্ছা তাৰ ফলত তেওঁৰ মনত সংশয় উপজি উঠিছে যদিও তেওঁ বুজিব পাৰিছে যে যুদ্ধ কৰা দায়িত্বই তেওঁলৈ অপেক্ষা কৰি আছে তথাপিও কৃপনতাজনিত দুৰ্বলতাৰ ফলত তেওঁ তেওঁৰ কৰ্তব্য পালন কৰিব পৰা নাই কিয়নো তেওঁ কৃপণ হৈ পৰিছে নিজৰ দেশ নিজৰ সমাজ তাৰোপৰি নিজৰ আত্মীয় কুটুম্বক দেখি যদি মই এওঁলোকক বধ কৰোঁ মই যি সম্পত্তি লাভ কৰিম বা যি ভোগ লাভ কৰিম সেই ভোগ লাভ কৰি মোৰ কিবা লাভ হ'ব জানো সেই প্ৰসংগতে ভগৱান শ্ৰীকৃষ্ণৰ আগত শ্লোকবাকী অৱতাৰণা কৰিছে কিন্তু তেওঁ পুনৰ তেওঁৰ নিজৰ বুদ্ধিমানৰ পৰিচয়ছে যে তেওঁ নিজক শিষ্যৰূপে ভগৱান কৃষ্ণৰ ওপৰত সমৰ্পণ কৰিছে তেওঁৰ বন্ধুৰ দৰে কথা বতৰা কোৱাটো বন্ধ কৰিছে গুৰু আৰু শিষ্যৰ ভিতৰত হোৱা কথা বতৰাৰ গহীন হ'ব লাগে আৰু তেতিয়া গুৰুৰ আধ্যাত্মিক ৰূপে মানি লোৱাৰ লগত বৰ গুৰুত্ব সহকাৰে কথা বতৰাৰ ৰূপ লয় সেইবাবে গীতাত শাস্ত্ৰ কৃষ্ণই হল আদি আধ্যাত্মিক গুৰু আৰু গীতাখন বুজি পাবৰ বাবে অৰ্জুনেই হল প্ৰথম শিষ্য যিজনে মানে গুৰুক উপলব্ধি কৰাৰ ক্ষেত্ৰত শিষ্যৰ প্ৰধান ভূমিকা হৈছে তেওঁ প্ৰথমতে নিজৰ শিষ্যত্ব বা দাসত্ব গুৰুৰ ওচৰত সমৰ্পণ কৰিব লাগিব ঠিক তেনেদৰে শ্ৰীমত ভগৱৎ গীতাখন উপলব্ধি কৰাৰ ক্ষেত্ৰতো আমাক আধ্যাত্মিকতা লাগিব ইয়াতে ভগৱান শ্ৰীমত ভগৱৎ গীতাত ভগৱানে অৰ্জুনক শিষ্যত্বৰূপে ইয়াত দৰ্শন কৰাইছে আৰু বুজাব বিচাৰিছে যে অৰ্জুনে ভগৱৎগীতাখন কিভাৱে বুজিব পাৰ পাৰিছে সেই কথা গীতাত কোৱা আছে তথাপিও নিৰ্ভোধ বস্তুবাদী পণ্ডিতসকলে এই ব্যাখ্যা দিয়ে যে ভগৱান কৃষ্ণক এজন সাকাৰ ব্যক্তিৰূপে ধৰি লয় তেওঁৰ আশ্ৰয় লোৱা বা সকাম নাই বৰং কৃষ্ণৰ ভিতৰত থকা জন্মৰহিত তত্বটোহে আশ্ৰয় ল'ব লাগে কিন্তু কৃষ্ণৰ ভিতৰত আৰু বাহিৰত কোনো পাৰ্থক্য নাই তেওঁ সাকাৰ নহয় তেওঁ নিৰাকাৰ আৰু যিজন এই কথাটো বুজিবলৈ শক্তি নাই বা যাৰ এই কথাটো বুজিবলৈ শক্তি নাই যে ভগৱান শ্ৰীকৃষ্ণ নিৰাকাৰ নে সাকাৰ ভগৱান শ্ৰীকৃষ্ণ সাকাৰ বুলি ধৰি লয় তেওঁ হলচিমত ভগৱৎ গীতা বুজিব বিচৰাৰ আটাইতকৈ ডাঙৰ মূৰ্খ মানে তেওঁক মূৰ্খ বুলি অৱতাৰণা কৰিছে যিয়ে ভগৱান শ্ৰীকৃষ্ণৰ ভিতৰত থকা জন্মৰহিত তত্বটোৰ আশ্ৰয় লয় তেওঁক সাকাৰ বুলি অৱতাৰণা কৰিছে গতিকে এই শ্লোকভা কি বহুত বৃহৎ ভাৱাৰ্থ যদিও মই মাজে মাজে নিজৰ ভাষাও প্ৰয়োগ কৰিছোঁ ইয়াতে মানে ক্ৰুটিৰ হ'ব পাৰে তাৰ বাবে ক্ষমা প্ৰাৰ্থী ধন্যবাদ